Everyone, welcome back to my channel. মোৰ চেনেলত আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু মই যিহেতুকে কৈছিলোঁ যে মই হোষ্টেল বা এনেকৈ ৰুম ল'ব লগা হ'ব পাৰে, আৰু মই আচলতে ৰুম এটা ল'লোঁ যিখিনি বস্তু আপোনালোকক দেখাব নোৱাৰিলোঁ কাৰণ বহুত খৰ ধৰকৈ কৰিব লগা হয় সকলোবিলাক। এইবিলাক মানে ভিডিঅ' কৰিবলৈ মই টাইমেই নাপালোঁ। চ' আজি অলপ এনেই আছোঁ। আজি কেই তাৰিখ? 3 তাৰিখ হয়, নৱেম্বৰ 3 তাৰিখ। ক্লাছৰ পৰা আহিলোঁ, খুবেই ভাগৰ লাগিলে। আৰু এটা নতুন এনভাইৰমেণ্ট পাইছোঁ ন, অলপ ছাৰ্ভাইভ কৰিবৰ কাৰণে টাইমো লাগে। কালি মই ৰুমত আহিলোঁ কিন্তু মই ভিডিঅ' কৰা নহ'লে, ভাবিছোঁ আজি কৰোঁ। আৰু অকলে অকলে ব'ৰো লাগিছে কাৰণ মই এটা ৰুমত আছোঁ। আপোনালোকক ৰুম টুৰটো দেখাম বাৰু, খুব বেছি একো নাইকিয়া কাৰণ বহুত বেছি একো বস্তু অনাও নাই। আৰু লাহে লাহে অনা হ'ব আৰু, প্ৰয়োজনীয় যিকেইটা বেচিক মানে নিডছ হয় সেইকেইটাই অনা হৈছে। আৰু কি ক'ম, আজি ৰাতিলে মই চিকেন বনাম বুলি ভাবিছোঁ। মই যিহেতুকে মাইকটো নানিলোঁ আৰু যিটো মই ট্ৰাইপড ইউজ কৰোঁ ভিডিঅ' বনাবলৈ সেইটো অনা নহ'লে, কিন্তু মই ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আৰু মানে বাচন বৰ্তনো খুব কম কাৰণে হ'ল, ত' ভাবিছোঁ সীমিত বস্তুতেই মই আজি বনাই আপোনালোকক দেখাম। এনেকুৱা নহয় যে আৰু খুব বেছি ভাল হ'ব বা এনেকুৱা ধৰণৰ, মানে জাষ্ট আৰু চিম্পলকৈ মই বনাই দেখাম এটা চিকেন ৰেচিপি। আৰু ভিডিঅ'টো ট্ৰাইপড ইউজ নকৰাকৈ বনাব লাগিব কাৰণ কিয় মোৰ ট্ৰাইপডডাল থাকি আহিলে, আৰু তেনেকৈ ধৰি দিবলৈ কোনো নাইকিয়া, মই অকলে আছোঁ যিহেতুকে। ত' আপোনালোকে ৰেচিপিটো চাব বুলি আশা থাকিলে, আৰু মই ব্লগ বনাম হা। ত' মানে কি হ'ল, ৰেচিপিটো দিয়াৰ পাছত মই ব্লগ টাইপত কি কৰোঁ দিনটোত আপোনালোকক দেখাম। আপোনালোকে চাব বুলি আশা থাকিলে তাতে লাইক এটা কৰি দিব যদি তেওঁলোকে ভাল পাইছে, আৰু যদি আপোনালোকক ৰুমটোৰ লাগে মানে তেতিয়া মই দিম, পিছলৈ দি থাকিম। বহুত সময় আছে যিহেতুকে মই ফাৰ্ষ্ট আহিছোঁ ইয়ালে। আৰু যদি আপোনালোক কোনোবা নতুন আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ধুনীয়া ধুনীয়া কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব, আৰু লাইক এটা কৰিব বুলিতো আশা ৰাখিছোৱেই। তেন্তে ব'লক আজি ৰেচিপিটোৰ ফালে আগবাঢ়োঁ। একচুৱেলি মই এতিয়া বজাৰলৈ গৈছিলোঁ আৰু বজাৰৰ পৰা চিকেন আনিছিলোঁ, আৰু তাকে মই দেখাওঁ বুলি ভাবিলোঁ। তেন্তে বেক কেমেৰা কৰি আপোনালোকক দেখাই লওঁ। আছে চিকেন, এইটো কৰিব লাগিব। আৰু ইয়াত ধনিয়া লগতে জলকীয়া, বেছি বেছি নাই না, কমকৈ আনিছোঁ কাৰণ মই বেছি মানে এজনী মানুহৰ কাৰণে বহুত নালাগে ন। এই 5 টকা ধনিয়া ইমান দিছে, এতিয়া জেমানা আগে আহে। আৰু সেয়াই আৰু এইখিনি দি পেলাই বনাম। বেছি নাজানো, পানীটো চেঞ্জ হোৱাৰ কাৰণে মেবি মোৰ অলপ চৰ্দি টাইপৰ হৈছে। ভাত খুব কমকৈ বনাইছোঁ, খুব বেছি নালাগেও যিহেতুকে। আৰু মই কুকাৰ আনিব নহয় এনেকুৱা পেন এটা আনিছিলোঁ, চচপেন এটা, সেইটোতে বনাইছোঁ ভাত। মোকে দেখিছে বেছি দিয়া নাইকিয়া, এনেকৈ দিছোঁ। যিহেতুকে মই ৰেচিপি এটা দিম বুলি কৈছিলোঁ, আৰু এতিয়া মই মাংসখিনি ভালকৈ ধুই ল'লোঁ। তাৰপিছত এখন কেৰাহী দিলোঁ, কেৰাহীখনত মিঠাতেল দিলোঁ, পিঁয়াজ কাটি দিছোঁ এটা, আৰু লগতে নিমখ হালধি এইখিনি মই এড কৰিম। আৰু অকণমান ট্ৰাইপডডাল নথকাৰ কাৰণে ভিডিঅ'টো অকণমান কপি কপি আহিছে। আৰু এতিয়া মই মছলাখিনি ইয়াতে এড কৰি দিম। ইয়াতে মই মিট মছলা দিম, ধনিয়া গুড়ি, জিৰা গুড়ি আৰু অকণমান ৰেড চিলি পাউডাৰ। আপোনালোকক দেখাই দিছোঁ বাৰু, সৰু পেকেটছ আছিলে তাৰে অকণমান অকণমান আছে ৰেচিপি, মানে এইবিলাক আগতে দিয়া আছে, ত' অকণমান অকণমান দেখাই দিছোঁ আপোনালোকক যাতে আপোনালোকে সহজে বনাব পাৰে। আৰু ইয়াত দেখিছেনে ৰেড চিলি পাউডাৰ দি দিছোঁ অকণমান, আৰু এতিয়া ধনিয়া গুড়ি, জিৰা গুড়ি দি দিম। আৰু গোটেইখিনি মছলা খুব কম ফ্লেমত ভাজি ল'ব লাগে, বহুত বেছি হাইকৈ ৰাখিলে মছলাখিনি তিতা তিতা হৈ যাব, তেতিয়াও বেয়া হ'ব খাবলৈ। আৰু খুব কম টাইমত এইদৰে মই ভাজি ল'লোঁ। আৰু এতিয়া চিকেনখিনি ভালকৈ ধুই লোৱাৰ পাছত ইয়াতে এড কৰি দিম। আৰু গেছৰ ফ্লেমটো দিছে একদম ল'ত ৰাখিছোঁ,
আৰু খুব ল' ফ্লেমত মানে বস্তুখিনি হেৰি ভাজি ল'ব লাগিব। আৰু এতিয়া এইখিনি চিকেন মই ধুনীয়াকৈ ধুই থোৱা আছিলে, আৰু ধুই থোৱা চিকেন মই ইয়াতে অকণমান অকণমানকৈ এড কৰি যাম। সকলোৱে জানি আৰু বনাব, নৰ্মেলি যেনেকৈ বনোৱা হয় ন ঠিক তেনেকৈয়ে বনাইছোঁ মই। জাষ্ট আৰু ভিডিঅ'টো ৰেচিপিটো শ্বেয়াৰ কৰি দিছোঁ ভিডিঅ'টোত। আৰু এয়া এনেকৈ মই ফ্ৰাই কৰি ল'ম, ড্ৰাই ফ্ৰাই বনাম, কাৰণ কিয় অকলে মই গোটেইখিনি একেবাৰতে খাব নোৱাৰোঁ যে, আৰু পিছত বেছি দেৰি থৈ দিলেও দিগদাৰ হ'ব, সেইকাৰণে পূৰা ফ্ৰাই কৰি বনাব লাগিব যাতে মই এদিনলৈ, মানে এদিনলৈ বুলি নহয় আৰু এবাৰতে খাব নোৱাৰোঁ যিহেতুকে, পিছতো খাব পাৰিম ধুনীয়াকৈ, সেইকাৰণে মই অকণমান মানে ড্ৰাই ফ্ৰাই কৰি দিছোঁ আৰু। আৰু এয়া ধুনীয়াকৈ মিক্স কৰি পেলাইনি ফ্ৰাই কৰি ল'ম। এইখিনি দেখিছেনে আদা নহৰু সৰু সৰুকৈ কাটিয়ে দিছোঁ, কাৰণ মোৰ ইয়াত খুন্দুনা আনি থোৱা নাইকিয়া। আৰু এনেকৈ কাটি পেলাইনি মিক্স কৰি দিছোঁ। আদা নহৰুটো খুব সোনকালে মিক্স নকৰিব, জাষ্ট আৰু হোৱাৰ 10 মিনিটমানৰ আগত মিক্স কৰিছোঁ, কাৰণ যদি প্ৰথমেই কৰি দিয়া হয় ন তিতা তিতা হৈ যাব, আৰু বেছি তিতা তিতা হৈ যায় আদা নহৰুখিনি বেছিকৈ অভাৰ কুক হ'লে মানে, সেইকাৰণে মই একেবাৰে লাষ্টৰ ফালে মানে এড কৰি পেলাইনি অকণমান তাৰ কেঁচা গোন্ধটো যাবলৈ দিম। আৰু এতিয়া দেখিছেনে প্ৰায় সিজা হৈ গৈছে, আৰু আলু গুটিখিনি মই ইয়াতে এড কৰি পেলাইনি ধুনীয়াকৈ সিজাই ল'ম গোটেইখিনি বস্তু। ইয়াত আপোনালোকে ইচ্ছা কৰিলে পানী দিবও পাৰে, কিন্তু মই দিয়া নাই, এনেকৈয়ে বনাইছোঁ। আৰু ইয়াত মই ধনিয়া নিছিলোঁ, মানে মাংসখিনি প্ৰায় হওঁ যেন হৈছে আৰু, কমেও 5 মিনিটৰ আগত মই ধনিয়াখিনি এড কৰি দিছোঁ। আলুগুটিও খুব সোনকালে সিজি গৈছে আৰু, সেইকাৰণে ধনিয়া আৰু এইফালে জলকীয়া দি পেলাইনি মই সেইখিনি অকণমান তাৰ কেঁচা গোন্ধটো যোৱালৈকে মই আৰু ভাজি ল'ম। প্ৰায় হৈ গৈছে আৰু এতিয়া অফ কৰি খাবহে লাগে। আৰু ইয়াত দেখিছেনে চিম্পুলকৈ বনোৱা মাংসৰ ৰেচিপি, লগতে ভাত আৰু নেমু টেঙা অকলে অকলে আৰু খাব লাগিব, উপায় নাই। আৰু এয়া থালিখন আকৌ এবাৰ দেখাই দিছোঁ। আৰু ৰাতিপুৱা মই এইদৰে ব্ৰেডকে লৈ লৈছোঁ, লগতে মোৰ আমুল বাটাৰ আছিলে, সৰু পেকেট আনি থোৱা আছিলে, মই বাটাৰ অলপ লগাই নিমকি দি পেলাইনি এইদৰে খাই দিম আৰু। আচলতে আজি মই ঘৰলৈ যোৱা কথা নাছিলে, কিন্তু ঘপককৈ এনেকৈ খাই থাকিলত মানে আজি দেৱালী, কাইলৈ দেৱালী আছে যিহেতুকে 4 তাৰিখৰ দিনা, আৰু সেইকাৰণে মোৰ মানে ঘৰলৈ বুলি ঘপককৈ ওলালোঁ, চাহ খাই পেলাইনি পটাপট ওলালোঁ। আৰু এয়া ৰাস্তাত অকণমান খোজকাঢ়ি আহিব লাগে আৰু তাৰপাছতে বাছ পায়। আৰু আমাৰ ঘৰৰ ফালে দেৱালীৰ মেলা বহে, টিকট মানে এনেকুৱা লটাৰী হয় সেয়া আৰু। আৰু দেৱালী বুলি মই এইফালে লুচি বনালোঁ, আৰু যিটো মানে আলুৰ কাৰী সেইটো বনাইছিলোঁ আৰু ঘৰৰ মানুহক খোৱালোঁ, মই খাই ভাল পাওঁ সেইটো ৰেচিপি, সেইকাৰণে অলপ সৰহকৈ বনালোঁ, গোটেইখিনিয়ে খালোঁ আৰু মিলা প্ৰীতিৰে। ভাল লাগিলে লগ হ'বলৈ পায় মানে গোটেইখিনিকে। আৰু দেৱালী বুলি ঘৰলৈ গ'লোঁ আৰু, কষ্ট হয় অলপ বহুত দূৰ বাট, তথাপিও মানুহবিলাক লগ পাই ভাল লাগে, সেইকাৰণে যোৱা হ'ল। আজি ব্লগটো যদি আপোনালোকে চাই ভাল পালে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব, আৰু লাইক এটা কৰিবলৈ একেবাৰে নাপাহৰিব, ধুনীয়া ধুনীয়া কমেণ্ট কৰিব বুলি আশা থাকিল। আগলৈ নতুন নতুন